অরুণাচলৰ এজন বাছ কণ্ডাক্টৰক লৈ দেশজুৰি চৰ্চা। হিন্দী ইংৰাজী ভাষাত বাছ কণ্ডাক্টৰৰ বিশেষ আহ্বান। কলে প্ৰধানমন্ত্ৰীয়ে অকলে নোৱাৰে। বাছ কণ্ডাক্টৰৰ কথা শুনি যাত্ৰীসকলৰ মাজৰ কোনোবাই ভিডিঅ' কৰিছে, কোনোবাই কৈছে বাহ বাহ। ভিডিঅ'টি ছ'চিয়েল মিডিয়াত শ্বেয়াৰ কৰে কেবিনেট মন্ত্ৰী কিৰেণ ৰিজিজুৱে। কিন্তু কি কৈছে বাছ কণ্ডাক্টৰে আহক শুনো। लेकिन हमारा देश को साफ रखने के लिए, साफ करने के लिए, हमारा देश को बदलने के लिए अकेला नरेंद्र मोदी साहब से कभी होने वाला नहीं। সিমানেই নহয়, গুটখা খোৱাৰ পৰা আনক বাধা দিব যিহেতু নোৱাৰে, সেয়ে জনায় বিশেষ আহ্বান। গুটখা খানে সে তো মই মানা নহি কৰ পাউঙ্গা, ইয়ে আপকি নিজি জিন্দগী হে, দিস ইজ ইয়ৰ লাইফ, হাউ টু ডিল ইট, ইউ মাষ্ট আণ্ডাৰষ্টেণ্ড। লেকিন আজ হামাৰে বাস মে জিতনে ভি প্যাসেঞ্জাৰ্স হে, উন মে সে গুটখা খানে ৱালে আগৰ হে, উন লোগো সে অনুৰোধ কৰতা হুঁ কি আপ কৃপয়া কৰকে খিড়কি সে বাহাৰ না ঠুকে। खिड़की से बाहर ठूकने पर क्या होता है, चलती गाड़ी में तेज हवा अपोजिट डायरेक्शन में आती है, पीछे बैठने वाला भी लग सकता है, या बस जो है बाहर से गंदी हो जाती है, साफ करने पर भी बड़ी मुश्किल से आती है वो। सो आई रिक्वेस्ट, मैं अनुरोध करता हूँ तुम्हारा, आप इतना पसंद करके खा रहे हो तो बेहतर यही होगा कि गला का नीचे उतार लीजिए, निकल लीजिए, कबूल कीजिए, 100% एक्सेप्ट कीजिए उसे। বহু যাত্ৰীয়ে বাছৰ খিৰিকীৰে থু নতুবা চিপছৰ পেকেট পেলায়, আৰু এজন দুজনকৈ হাজাৰজনে মিলি আমিয়ে লেতেৰা কৰোঁ নিজৰ ঠাই। কেবিনেট মন্ত্ৰীয়ে এই ভিডিঅ'টি শ্বেয়াৰ কৰাৰ পিছতেই দেশজুৰি ভাইৰেল হৈ পৰিছে অৰুণাচলৰ এইজন বাছ কণ্ডাক্টৰ। চলতি গাড়ী মে হাম চিপছ খাতা হে, পানী ভি পিতে হে, অৰ পলিথিন মে সামান ভি লেকে আতে হে, তো ইস্তেমাল কৰনে কে বাদ প্লাষ্টিক ৱেষ্টেজেছ জো হে বাহাৰ না ফেকে, বাহাৰ ফেকনে সে साफ करने वाला नहीं के बराबर है, इसलिए आप बस के अंदर रहने दीजिए, रख दीजिए, छोड़ दीजिए, शाम तक साफ हो जाएगा, नहीं तो आप अपने साथ बैग में भर के ले जा सकते हो, जहां डस्टबिन नजर आती है वह डाल देना। न्यूज डेस्क, टाइमिंग।